অসম পুলিচৰ আধুনিকীকৰণ। অসমৰ 141টা পুলিচ ষ্টেচনত টেলিফোন নাই, 4টা পুলিচ ষ্টেচনত নাই গাড়ী। ৰাজ্যসভাৰ গৃহ বিভাগৰ সংসদীয় কমিটীৰ প্ৰতিবেদনত শেহতীয়াকৈ উন্মোচিত হ'ল অসম আৰক্ষীৰ আধুনিকীকৰণৰ আচল স্বৰূপ। এই কমিটীৰ প্ৰতিবেদন অনুসৰি অসমৰ 141টা আৰক্ষী ষ্টেচনত নাই টেলিফোন কানেকশ্যন আৰু 4টা ষ্টেচনত নাই আৰক্ষীৰ কোনো বাহন। ইফালে অৰুণাচল প্ৰদেশৰো 91টা পুলিচ ষ্টেচনৰ ভিতৰত 54টাতে নাই টেলিফোন কানেকশ্যন, 4টা ষ্টেচনত নাই বাহন। ঠিক তেনেদৰে মেঘালয়ৰো 74টা ষ্টেচনৰ ভিতৰত 9টাত নাই ষ্টেচন আৰু 62টা ষ্টেচনত নাই টেলিফোন কানেকশ্যন। প্ৰতিবেদনত পোহৰলৈ অহা তথ্য অনুসৰি দেশৰ মুঠ 16,883টা ষ্টেচনৰ ভিতৰত 257টা ষ্টেচনত নাই গাড়ী। ইয়াৰ বিপৰীতে 638টা ষ্টেচনত নাই টেলিফোন। দেশৰ 143টা ষ্টেচনত নাই ৱায়াৰলেছৰ ব্যৱস্থা।